নমস্কাৰ, স্বাগতম জনাইছো টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ সংবাদ। এটা পথ দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তাল হৈছে শিমলুগুৰি অঞ্চল। আৰু শিমলুগুৰি গড়মূৰত দুৰ্ঘটনা সংঘটিত হৈছিল নিশাৰ ভাগত। আৰু বাইক আৰু টাটা পিক আপ ভেনৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছিল। আৰু আজি মৃত্যু ঘটিছে দুৰ্ঘটনাত আহত হোৱা কেশৱ গগৈ। মৃতদেহ অনাৰ পাছতে উত্তপ্ত হৈ পৰিল শিমলুগুৰি থানা। আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে কৰিবলগীয়া হ'ল লাঠি চালনা। এই মুহূৰ্তত জনাইছো পথ দুৰ্ঘটনাক কেন্দ্ৰ কৰি শিমলুগুৰিত উত্তেজনাৰ পৰিস্থিতিৰ সৃষ্টি হ'ল। আৰু কালি শিমলুগুৰিৰ গড়মূৰত সংঘটিত হৈছিল এটা পথ দুৰ্ঘটনা। আৰু পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে আহত হৈছিল সংকটজনক অৱস্থাত কেশৱ গগৈ নামৰ লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। বাইক আৰু টাটা পিক আপ ভানৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছিল। আৰু মৃতদেহটো আজি লৈ অহাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল শিমলুগুৰি থানাত। আৰু দুৰ্ঘটনাত আহত কেশৱ গগৈ আজি মৃত্যু খাপতি ল'বলগীয়া হ'ল। আৰু তাৰ পাছতে মৃতদেহটো লৈ অহা হৈছিল শিমলুগুৰি থানালৈ। আৰু শিমলুগুৰি থানালৈ মৃতদেহটো লৈ অহাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল শিমলুগুৰিত। আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ লাঠি চালনা কৰিবলৈ বাধ্য হ'ল শিমলুগুৰি আৰক্ষী। এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাই আছোঁ। এটা পথ দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে শিমলুগুৰি অঞ্চল। আৰু শিমলুগুৰিৰ গড়মূৰত দুৰ্ঘটনাত পতিত হৈছিল দুখনকৈ বাহন। বাইক আৰু টাটা পিক আপ ভানৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছিল। আৰু সেই সংঘৰ্ষত গুৰুতৰভাৱে আহত হৈছিল কেশৱ গগৈ নামৰ এজন লোক। আৰু কেশৱ গগৈ নামৰ লোকজনে আজি মৃত্যুক সাৱটি লোৱাৰ পাছতে মৃতদেহটো লৈ অহা হৈছিল মৰণোত্তৰ পৰীক্ষাৰ পাছত থানালৈ। শিমলুগুৰি থানালৈ মৃতদেহটো লৈ অহাৰ পাছতে পৰিস্থিতিয়ে ল'লে ভয়াৱহ ৰূপ। আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল, আৰু যাৰ বাবে মোতায়েন কৰিবলগীয়া হ'ল আৰক্ষী প্ৰশাসন। আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে লাঠি চালনাৰ দৰে পন্থা হাতত ল'বলগীয়া হ'ল। সেই দৃশ্যাংশ দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকসকলক। আৰু সেই উত্তপ্ত পৰিস্থিতিৰ বাবে বহু সময় ধৰি যান বাহন আবদ্ধ হৈ পৰে। আৰু তীব্ৰ যানজট পৰিলক্ষিত হয় শিমলুগুৰি অঞ্চলত। আৰু মৃতদেহ অনাৰ পাছতে এই উত্তপ্ত পৰিস্থিতি হৈ পৰে শিমলুগুৰি থানাত। আৰু একাংশ উত্তেজিত ৰাইজে ঘেৰাও কৰে থানা। আৰু তাৰ পাছতেই লাঠি চাৰ্জৰ দৰে পন্থা হাতত ল'বলৈ বাধ্য হয় আৰক্ষী প্ৰশাসন। আৰু এটা পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি শিমলুগুৰিত উত্তেজনা বিৰাজমান। শিমলুগুৰিৰ গড়মূৰত দুৰ্ঘটনা সংঘটিত হৈছিল দুখন বাহনৰ মাজত। বাইক আৰু টাটা পিক আপ ভানৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছিল। আৰু যাৰ ফলত গুৰুতৰভাৱে আহত হৈছিল কেশৱ গগৈ নামৰ এজন লোকৰ। আৰু সেই কেশৱ গগৈ সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। আৰু আজি মৃত্যুক সাৱটি ল'লে কেশৱ গগৈয়ে। আৰু তাৰ পাছতেই শিমলুগুৰি আৰক্ষী চকীলৈ লৈ অহা হৈছিল কেশৱ গগৈৰ মৃতদেহ। আৰু মৃতদেহটো থানা পোৱাহিৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল। আৰু উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে লাঠি চালনাৰ দৰে পন্থা হাতত ল'বলগীয়া হ'ল। সেই দৃশ্যাংশ দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। আচলতে প্ৰতিবাদ নহয়, এইটো এটা মুভ হয়, কিয়নো তেওঁলোকে একো প্ৰতিবাদ কৰা নাই, প্ৰতিবাদ কৰিব লগা একো হোৱা নাই। তেওঁলোকে তেওঁলোকৰ যিসকল প্ৰতিনিধি আছে, সেই প্ৰতিনিধিয়ে যি গাড়ী যোৱাকালি ঘটনাত ইনভল্ভ থকা যি মানে হেৰি টাটা ডিলাৰ কৰ্তৃপক্ষৰ লগত আলোচনা কৰি আছে, বঢ়িয়াকৈ আলোচনা কৰি আছে। আলোচনা কৰি থাকোঁতে ইফালে গোটেই মুখা চিঞৰ বাখৰ লগাইছে। তেওঁলোকে বাৰে বাৰে আহিছে, বুজাইছে যে আপোনালোকে চিঞৰ বাখৰ নকৰিব, তেওঁলোকে মানা নাই। তাত ইমান মানে আনকি তাত ভিতৰত আলোচনা কৰিব মানে যিটো পৰিৱেশ সেইটো শেষ হৈ গৈছে। ইয়াতে বেয়া বেয়া ভাষা কৈ কি চিঞৰিছে, গাড়ীৰ ড্ৰাইভাৰবিলাকক পিটিছে। আৰু তাৰপিছত তেওঁলোকক আমি ইয়াৰ পৰা আঁতৰাই দিছোঁ। তেওঁলোকে বহুত সময় ধৰি তেনেকুৱা ধৰণৰ কাৰবাৰ কৰি আছে। আমি সোনকালে বস্তুটো সেইকাৰণে আলোচনাটো শেষ কৰক বুলি আমি বিচাৰিছোঁ। আৰু জাষ্ট আলোচনাটো ইমান বঢ়িয়াকৈ চলি আছে, খুব ধুনীয়াকৈ আলোচনা চলি আছে। সেইটো আলোচনা চলি থকা সময়ত তেওঁলোকে তাত তেনেকুৱা ধৰণৰ চিঞৰ বাখৰ কৰিবৰ কাৰণে কোনো অৰ্থ নাই। তেওঁলোকে